নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। কিছু সময়ৰ আগতে সমগ্ৰ ৰাজ্যত দুটাকে ভূমিকম্প আহিছিলে। ভূমিকম্পত বহুত ক্ষয়ক্ষতি হৈছে। তাৰ ইতিমধ্যে আমাৰ হাতত আহি পৰিছে বহুকেইটা ভিডিঅ' ক্লিপছ। গুৱাহাটীত বহুকেইটা বিল্ডিং ভাঙি চুৰমাৰ হৈছে, লগতে নগাঁৱতো বহুকেইটা বিল্ডিং ভাঙি ক্ষয়ক্ষতি হৈছে। আপোনালোকক তাৰে ভিডিঅ' ক্লিপছ দেখাব চেষ্টা কৰিছোঁ। লগতে গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত বহুত দেৱাল ভাঙিছে, বহু ক্ষয়ক্ষতি হৈছে, বহুত ঠাইত আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। একেলেঠাৰে কেইবাটাও শক্তিশালী ভূমিকম্পই জোকাৰি গ'ল ৰাজ্যক। বিস্তৰ ক্ষয়ক্ষতি চাওক, ক্ষয়ক্ষতিৰ আলোকচিত্ৰ আমি দৰ্শকসকলক পুনৰবাৰ জনাব চেষ্টা কৰিছোঁ। অসমৰ বিভিন্ন স্থানত আজি পুৱা এক শক্তিশালী ভূমিকম্পই জোকাৰি যায়। আজি পুৱা 7.51 অনুভূত হয় এই ভূমিকম্পৰ জোকাৰণি। একেলেঠাৰিয়ে দুটাকৈ ভূমিকম্পৰ জোকাৰণিয়ে ৰাজ্যবাসীৰ মনত এষাৰ ত্ৰাসৰ সৃষ্টি কৰিছে। বৰ্তমানলৈকে এই ভূমিকম্পত ক্ষয়ক্ষতিৰ খবৰ বহুত আহি পৰিছে। আমাৰ হাতত আপোনালোকক জনাব চেষ্টা কৰিছোঁ। সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক তাৰে ভিডিঅ' ক্লিপছ দেখাব চেষ্টা কৰিছোঁ। সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলে নিশ্চয় দেখিব পাৰিছে এটা দেৱালে ফাট মেলিছে। তাৰ লগতে আমাৰ হাতত বহুকেইটা ভিডিঅ' ক্লিপছ আহি পৰিছে, আপোনালোকক দেখাইছোঁ সম্পূৰ্ণকৈ চাওক। লগতে ইয়াতে গুৱাহাটী ফাঁচী বজাৰত নিশ্চয় দেখিছে দেৱাল ভাঙি পৰিছে, আমি ইয়াৰো ভিডিঅ' ক্লিপছ দেখাইছোঁ। লগতে ইয়াতে দেখিছে আপোনালোকে দেৱাল কেনেকৈ ফাটি পৰিছে। ভূমিকম্পৰ ফলত ভয়ংকৰ ভূমিকম্প আহিছিলে। আজি ৰাতিপুৱা দুটাকৈ ভূমিকম্প আহিছিলে। প্ৰথমটো ভূমিকম্প আহিছিলে বহুত ডাঙৰ ভূমিকম্প আহিছিলে, তাৰ লগতে 2 নম্বৰ ভূমিকম্পটো অলপ সৰুকৈ আহিছিলে। আমি সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক তাৰে দৃশ্য দেখাব চেষ্টা কৰিছোঁ। ইয়াৰ লগতে ৰাজ্যত বিস্তৰ ক্ষতি। তেজপুৰত মাটি ফুটি পানী ওলাইছে, পানী গুৱাহাটীৰ তাজ বিমানটাতো ক্ষতি হৈছে। আপোনালোকক তাৰে দৃশ্য দেখাব চেষ্টা কৰিছোঁ। প্ৰবল ভূমিকম্পৰ পিছতে ৰাজ্যত বিস্তৰ ক্ষতি। চাৰিওফালে দেৱাল খহাৰ খবৰৰ লগতে ফাট মেলিছে বহু ঘৰ, বিল্ডিং আদিত। তেজপুৰত মাটি ফুটি পানী ওলাইছে বুলি জানিব পৰা গৈছে। শোণিতপুৰ অভিকেন্দ্ৰ হোৱাত তাৰ আশে পাশে সকলোতকৈ অধিক ক্ষয়ক্ষতি হোৱা বুলি জানিব পৰা হোৱা গৈছে। গুৱাহাটীৰ বহু ঠাইত বিস্তৰ ক্ষতিসাধন। হোটেল তাজ বিমানটাতো ক্ষতি হৈ খহি পৰিছে দেৱাল। একেলগে কেইবাটাও ভূমিকম্প অহাত বৰ্তমানেও শংকিত হৈ আছে ৰাজ্যবাসী। দৰ্শকসকল আমি পোনে পোনে দেখাব চেষ্টা কৰিছোঁ। গুৱাহাটীৰ ফাঁচী বজাৰৰ দৃশ্য দেখাব চেষ্টা কৰিছোঁ। আজি পুৱাত দুটাকৈ ভূমিকম্প হৈছিলে। ভূমিকম্পৰ ফলত এই অৱস্থা হৈছে গুৱাহাটীৰ ফাঁচী বজাৰস্থিত বজাৰত। আপোনালোকক দেখাব চেষ্টা কৰিছোঁ কিমান ভয়ংকৰ ডাঙৰ ভূমিকম্প আহিছিলে, নিশ্চয় আপোনালোকে দেখিব পাৰিছে। তাৰ পাছতে সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক আন এক শিহৰণকাৰী দৃশ্য দেখাব চেষ্টা কৰিছোঁ। সৰ্ববৃহৎ প্ৰচণ্ড ভূমিকম্পৰ ফলত BTD এলেকাৰ এটি দৃশ্য, য'ত অবিৰতভাৱে পথাৰৰ পৰা ওলাই আছে পানী, মাটি ফুটি পানী ওলাইছে। আপোনালোকে নিশ্চয় দেখিব পাৰিছে। এয়া হৈছে ভূমিকম্পৰ ফলত দৰ্শকসকল ইতিমধ্যে আমাৰ হাতত আৰু এটা ডাঙৰ খবৰ আহি পৰিছে। এইটো হৈছে নগাঁৱৰ বিল্ডিং। আজি ৰাতিপুৱা দুটাকৈ ভূমিকম্পৰ ফলত এই বিল্ডিংটো ভাঙি পেলাই বেকা হৈ গৈছে, নিশ্চয় আপোনালোকে দেখিব পাৰিছে। আৰু নগাঁৱত চাওক মানুহৰ কিমান সমাগম চাওক, এই বিল্ডিংটো চাবলৈ কিমান মানুহৰ সমাগম চাওক। আৰু এই মানুহজনৰ মন্তব্য শুনক। হয়, এইটো দাদা আমি পৰিলক্ষিত হ'ল কাঠবিল চাৰিআলিত যি 4 মহলীয়া বিল্ডিং এটা বেলেগ এটা বিল্ডিঙৰ ফালে গুচি যোৱা গৈছে। কেনেকুৱা ভয়াৱহ আছিল ভূমিকম্প? হয়, বহুত ডাঙৰে ভয়াৱহ হৈ আছিল। কিন্তু এই বিল্ডিংটো 2টা কনষ্ট্ৰাকশ্যন চলি আছে। যোনটো কনষ্ট্ৰাকশ্যন চলি আছিল ভিতৰত সেইটো এতিয়ালৈকে মানুহ নাই। সেই বিল্ডিংটো এতিয়া ইটো বিল্ডিঙৰ গালৈ হালি গৈছে। ইয়াত কোনো মানুহ নাছিল নেকি ভিতৰত? নাই, মানুহৰ কনষ্ট্ৰাকশ্যন চলিহে আছে। এয়া আছিল ন, মানে মানুহৰ কোনো ক্ষয় ক্ষতি হোৱা নাই, কিন্তু বিল্ডিংটো হয় ছাইডলৈ গুচি গৈছে। নিশ্চয় দৰ্শকসকল বিল্ডিংটো খহি পৰা দেখা গৈছে। বৰ্তমান বিল্ডিংটোৰ কনষ্ট্ৰাকশ্যন চলি আছিলে, কিন্তু ভূমিকম্পৰ ফলত এই বিল্ডিংটো বেকা হৈ গৈছে, খহি পৰি বেকা হৈ গৈছে। নিশ্চয় আপোনালোকে দেখিব পাৰিছে ভূমিকম্পৰ ফলত। আৰু এই মানুহজনে এই বুলি মন্তব্য কৰিছে, আপোনালোকে নিশ্চয় দেখিব পাৰিছে। আমি সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক পোনপটীয়াভাৱে দেখাব চেষ্টা কৰিছোঁ। নিশ্চয় আপোনালোকে দেখিব পাৰিছে ভূমিকম্পৰ ফলত এই বিল্ডিংটোত মানুহ নাছিলে আৰু মানুহৰ কোনো ক্ষয়ক্ষতি হোৱা নাই বুলি মন্তব্য কৰিছে। আপোনালোকক পোনপটীয়াভাৱে দেখাব চেষ্টা কৰিছোঁ কিমান ডাঙৰ ভয়ংকৰ ভূমিকম্পৰ ফলত এই ক্ষয়ক্ষতি হৈছে। লগতে গুৱাহাটীতে বহুকেইটা ঘটনা সংঘটিত হৈছে, আমি আপোনালোকক দেখাব চেষ্টা কৰিলোঁ। দৰ্শকসকল এনেকৈ আমাৰ হাতত বহুকেইখন ফটো আহি পৰিছে, বহুকেইটা ভিডিঅ' ক্লিপছ আহি পৰিছে, আপোনালোকক দেখাব চেষ্টা কৰিলোঁ। আৰু এটা ফটো আহি পৰিছে। দুটাকৈ ভয়ংকৰ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। প্ৰথমটো ভূমিকম্প পুৱা 7.52 বজাত অনুভূত হোৱাৰ পিছতে দ্বিতীয়টো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় 8:03। এয়া সংঘটিত হৈছে। এইখন ফটো আমাৰ হাতত আহি পৰিছে। লগতে এনেকৈ বহুকেইটা ফটো আৰু ভিডিঅ' আহি পৰিছে।
লগতে ৰুষ্ট প্ৰকৃতিৰ তিনিটাকৈ ভূমিকম্পৰ জোকাৰণিয়ে কঁপালে অসম। ৰিক্টাৰ স্কেলত প্ৰথমটো ভূমিকম্পৰ প্ৰাবল্য আছিল 6.4, দ্বিতীয়টো আৰু তৃতীয়টো ভূমিকম্পৰ প্ৰাবল্য ক্ৰমে 4.3 আৰু 4.4%। ৰিক্টাৰ স্কেলত বৰ্তমান ভূমিকম্পটো জোখা হৈছে, ভূমিকম্পৰ প্ৰাবল্য কিমান জোখা হৈছে, প্ৰথমটো আছিলে 6.4, লগতে দ্বিতীয় আৰু তৃতীয়টো আছিলে প্ৰাবল্য ক্ৰমে 4.3 লগতে 4.4, দুইটা প্ৰায় সমানেই। ৰিক্টাৰ স্কেলত প্ৰথমটো ভূমিকম্পৰ প্ৰাবল্য আছিল 6.4, দ্বিতীয় আৰু তৃতীয়টো ভূমিকম্পৰ প্ৰাবল্য ক্ৰমে 4.3 আৰু 4.4। এই ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ বুলি জানিব পৰা গৈছে। এই ভূমিকম্পৰ ফলত নিউজ 18 সংবাদ মাধ্যম নিউজ 18ৰ কাৰ্যালয় থকা প্ৰটেক্ট টাৱাৰ লগতে গণেশগুৰিৰ BK টাৱাৰ, দিছপুৰ হস্পিটেলৰ দেৱালত ফাট মেলাৰ খবৰ আহি পৰিছে। এই ভূমিকম্পৰ ফলত মহানগৰৰ বিভিন্ন স্থানত আৰু বহু ক্ষয়ক্ষতিৰ আশংকা কৰা হৈছে। আন বিভিন্ন স্থানৰ পৰা আহিছে ক্ষয়ক্ষতিৰ খবৰ। মহানগৰ হোটেল তাজ বিমানতৰ দেৱাল জৰকৈ খহি পৰিল ভূমিকম্পত। কোনো লোক এই পৰ্যন্ত হতাহত হোৱাৰ খবৰ অহা নাই। দৰ্শকসকল, আমি আপোনালোকক আৰু খবৰ দিব চেষ্টা কৰিম। অলপ পাছত আৰু যি খবৰ আহে আপোনালোকক দিব চেষ্টা কৰিম। যদি এই খবৰটো শুনি ভাল লাগিছে, অৰ্থাৎ চাই ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব।